Hey guys, welcome back to my YouTube channel. আজি আকৌ আপোনালোকৰ মাজলৈ মোৰ নিজৰ লোকেল মুৰ্গী বনোৱা নতুন এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ ফাৰ্ষ্টত মাংসটো মই 2 বা 3 বাৰ ধুই লৈছোঁ ধুনীয়াকৈ এতিয়ালৈকে ধুই হ'ল আৰু এতিয়া পিঁয়াজৰ বাকলিটো গুচাই লৈছোঁ হয় আৰু এতিয়া জলদি পিঁয়াজটো কাটি ল'ম পিঁয়াজটো কাটি হোৱাৰ পাছত মই মই এতিয়া মেৰিনেট কৰিব লৈছোঁ ফাৰ্ষ্টত হালধি দিছোঁ পিঁয়াজ দিছোঁ আৰু তেলো দিছোঁ ব্লেক পেপাৰ দিছোঁ আৰু সানি দিছোঁ ভালকৈ মিক্স কৰিছোঁ যাতে তেল হালধি নিমখ এইবোৰ মানে মিক্স হয় সেইকাৰণে এতিয়া হৈ গ'ল ৰেডি হৈ গ'ল এতিয়া অলপ আমি 30 মিনিটৰ কাৰণে এনেকৈ থৈ দিম এনেকৈ 30 মিনিটত থোৱাৰ পাছত মই বনালোঁ কিন্তু মই আপোনালোকক ষ্টাৰ্টিংটো দেখাব নোৱাৰিলোঁ কাৰণ তাৰ আছিলোঁ তো মানে চৰি বেয়া নাপাব আপোনালোকে যদিহে আপোনালোকৰ মোৰ ভিডিঅ' চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এণ্ডলৈকে চাই থাকক মাংসটো সিজাৰ পাছত পানী অলপ দি দিলোঁ গ্ৰেভি টাইপ বনাম পানী দিলোঁ পানী দিয়াৰ পাছত এতিয়া দিব লৈছোঁ বাঁহগাজ অলপ দিলোঁ বাঁহগাজটো দিয়াৰ পাছত ঢাকনিটো মাৰি থ'ম প্ৰায় 20-25 মিনিটমান এনেকৈ থৈ দিলোঁ আপোনালোকে বেয়া নাপাব মাজতে ভিডিঅ'টো স্কিপ কৰিব লগা হ'ল কাৰণ চিটি বজালে আমাৰ গিনটি টাইম হৈছিলে সেইকাৰণে গিনটিত যাব লগা হ'ল এতিয়া গিনটিৰ পৰা আহি কিনি ভাত খাব লৈছে